মোক ৰখালে লাগে জুবিন আৰু মোক কৈছে মই আপোনাক আজি মোৰ গাৰ্লফ্ৰেণ্ডক লগ কৰাই দিম হিজ এটিটিউড ইজ লাইক দ্যাট মই উঠ গাইড উঠ তাক গাইড বহাই ল'লোঁ তাৰ বয়স খুব বেছি এতিয়া এতিয়া 12-14 বছৰ হ'ল আৰু গাৰ্লফ্ৰেণ্ডজনী তাতকৈ ডাঙৰ আৰু গাৰ্লফ্ৰেণ্ডজনীয়ে গুৱাহাটী ট্ৰেইন ষ্টেচনত এইখিনি কাম কৰে আৰু ভাং বেচে দিজ আৰ ৰিয়েল ফেক্টছ যে মই কৈ আছোঁ এইবিলাক হৈ থাকে আমাৰ এইবিলাক আপোনালোকে নেদেখে মই ৰাতি ঘূৰি ফুৰো মই দেখোঁ চ' গাৰ্লফ্ৰেণ্ডজনীক সি মাতিলে চিনাকি কৰাই দিলে তাতকৈ ডাঙৰ তাতকৈ 3 ইঞ্চিমান ওখ বয়সৰো ডাঙৰ চ' সেই গোটেই ফিল্ডটো মই সেইফালে মই এই কবিতাটো লিখিলোঁ কবিতাৰ নাম আছে ডাষ্টবিন চ' হি চলিম তাৰ বেলেগ আছলাম কবিতা পঢ়ি দিছোঁ মোৰ কাম চাফা কৰা মোৰ পঢ়া শুনা নাই পঢ়িবলৈ মনো নাই বৰষুণত নাচোঁ ৰ'দত খেলোঁ মজ্জা লাইফ মানুহে গালি পাৰে মই বোলে ডেনড্ৰাইট খাওঁ আৰে বেলেগে মদ খায় ভাং খায় কোকেইন খায় পইচা আছে আমি কি খাম মোৰ গাৰ্লফ্ৰেণ্ড ষ্টেচনত থাকে মই ৰাতি ৰাতি যাওঁ তাইক লগ পাওঁ এদিন জুবিন গাৰ্গক লৈ গৈছিলোঁ তাইক দেখুৱাবলৈ তাই নাহিল তাইক খুব লাজ কৰিছিলে আহিবলৈ পৃথিৱীখন বৰ কমপ্লিকেটেড ষ্টেচনটোৰ সিপাৰে মোৰ ঘৰ ৰাতি যেতিয়া দেউতাই মোৰ পিঠি দুফাল কৰি থাকে মোৰ কামিহাইকেইডালে কয় বাপেৰ মূৰটো কৰি আছে ইমান দিনে পিঠিখনে চিধা কৰিব নোৱাৰিলে তাইক মই বৰ ভাল পাওঁ তাই ষ্টেচনত ভাং বেচে ৰাতি আৰে লাগিলে মই বেচিম এনেকৈ বিয়া পাতিব নোৱাৰিতো সেইটো তুমি কৈছিলে মোৰ এতিয়া 8 বছৰ তাই 14 বছৰ বয়সৰ কথা আছে নহয় নাজানো আৰু ডাঙৰ হ'লে কি হওঁ কিন্তু চাফা কৰি যাম মই চলিম